Hello students, মই ঋতুপৰ্ণ বৰা আৰু তোমালোকে চাই আছা তোমালোকৰ YouTube চেনেল জ্ঞানমতুইtion। এই চেনেলটোত আমি ক্লাস 10 ৰ জেনাৰেল সায়েন্স, ক্লাস 11 ৰ ফিজিক্স, কেমিষ্ট্ৰি, বায়োলজি আৰু ক্লাস 12 ৰ কেমিষ্ট্ৰিৰ বিভিন্ন টপিক বিলাক ডিসকাস কৰি থাকো। গতিকে যদিহে তুমি ক্লাস 10 ৰ ষ্টুডেন্ট বা ক্লাস 11 বা 12 ৰ সায়েন্সৰ ষ্টুডেন্ট, তেতিয়াহলে মই তোমাক সাজেষ্ট কৰিম যে তুমি এই চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা আৰু লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখা যাতে আমি নতুন ভিডিও দিয়াৰ লগে লগে তাৰ নটিফিকেশন তুমি পাই যোৱা। আৰু তাৰোপৰি যিসকলে ক্লাস 10 লৈ পাইছা বা যিসকলে ক্লাস 12 লৈ পাবা তেওঁলোকৰ বাবে আমি বিহুৰ পাছৰ পৰা অতি ইফেক্টিভলি গুগল মিটৰ যোগেৰে লাইভ টিউচন ক্লাস আগবঢ়াম আৰু সেই ক্লাস সমূহত যদি তোমালোকে এনৰোল হ'বলৈ বিচাৰা তেতিয়াহলে আমাৰ ডেসক্ৰিপচনত থকা নাম্বাৰত আমাৰ লগত যোগাযোগ কৰিব পাৰিবা। সো লাষ্ট ক্লাছত মই ক্লাস 10 ৰ ষ্টুডেন্ট সকলৰ বাবে এসিড, ক্ষাৰক আৰু লৱণ লেসনটোৰ এটা টপিক আগবঢ়াইছিলো আৰু তাৰ লগত ৰিলেটেড কিছুমান কোৱেশ্চন তোমালোকক কৰি আগবঢ়াইছিলো। যিসকলে লাষ্টৰ ক্লাসটো চোৱা নাই বা যিসকলে প্ৰথমৰ পৰা ক্লাসবিলাক চাব জনা নাই তেওঁলোকে আমাৰ চেনেলৰ আইকনটোত ক্লিক কৰিলে এনেদৰে দেখিবলৈ পাবা ওপৰত ভিডিওজ, প্লেলিষ্ট এনেদৰে ওলাব আমাৰ পেজটোত আৰু তাত তোমালোকে প্লেলিষ্টত গলে বিভিন্ন প্লেলিষ্ট বিলাক ওলাব। ক্লাস 10 ৰ প্লেলিষ্ট, ক্লাস 11 ৰ বেলেগ লেসনৰ বেলেগ প্লেলিষ্ট বিলাক দেখিবলৈ পাবা আৰু তাত ক্লিক কৰাৰ লগে লগে ক্লাস 10 ৰ এখনেই প্লেলিষ্ট আছে। তাত ক্লিক কৰাৰ লগে লগে তোমালোকে গোটেই ভিডিও বিলাক একাধিক্ৰমে চাব পাৰিবা যাতে তোমালোকৰ বুজিবলৈ সুবিধা হয়। সো লাষ্ট ক্লাছত আমি ডিসকাস কৰিলো এসিড আৰু ক্ষাৰকৰ তীব্ৰতা আমি কেনেকৈ গম পাওঁ, এসিড আৰু ক্ষাৰকৰ দ্ৰবৰ আমি কেনেদৰে লঘু কৰিব লাগে সেই কথা আমি ডিসকাস কৰিছিলো। বা এসিড এটা কিয় এসিডিক হয় বুলি আমি ডিসকাস কৰিছিলো যে এসিড এটা কেলে এসিডিক হয়, আম্লিক ধৰ্ম দেখুৱায় কাৰণ এসিডত H পজিটিভ আয়ন থাকে। ক্ষাৰক এটা কেলে ক্ষাৰকীয় হয় কাৰণ তাত OH নিগেটিভ আয়ন থাকে। আৰু এটা কথা আমি এতিয়ালৈকে গম পালো যে ইহঁতক আমি লঘু কৰা মানে কি, যেতিয়া আমি পানী মিলাম এতিয়া এসিড এটা ইয়াত যিকোনো এটা এসিড আমি যদি লৈছো এসিড এটো হল বেস বা ক্ষাৰক এটা যদি আমি লৈছো তেতিয়াহলে ইয়াত কি আছে কিছুমান H পজিটিভ আয়ন আছে এসিডটোত। সাপোজ এই এসিডটোৰ আমি কি কৈছো 100 ml যেনিবা লৈছো 100 ml ইয়াত কিছুমান কি আছে H পজিটিভ আয়ন কিছুমান আছে, ইয়াত তেনেকে OH নিগেটিভ আয়ন কিছুমান আছে। যেতিয়া আমি ইয়াত এক্সট্ৰা পানী মিহলি কৰি দিম, পানী মিহলি কৰি দিয়াৰ লগে লগে কি হ'ব এই যিবিলাক আয়ন সেই আয়ন বিলাকৰ গাঢ়তাটো কমি যাব। তাৰমানে সেই আয়ন বিলাকৰ মাজত কি হৈ যাব পানী সোমাই যাব আৰু এই আয়ন বিলাক ইটোৰ পৰা হিটো বেছিকৈ আঁতৰি গুচি যাব, সেপাৰেট হৈ গুচি যাব আৰু প্ৰত্যেক একক আয়তনত কি হৈ যাব সিহঁতৰ ঘনত্ব কমি যাব আৰু ঘনত্ব কমি যোৱাৰ লগে লগে এসিডটোৰ এসিডিটি কমি যাব আৰু বেছটোৰ তেনেকৈ বেছিচিটি কমি যাব বা ক্ষাৰকটোৰ তেনেকৈ ক্ষাৰকীয়তা কমি যাব আৰু এই অম্লটোৰ আম্লিকতা বা এসিডিক ধৰ্মটো কি হৈ যাব কমি যাব। বুজি পাইছা? সো ইয়াৰ লগত ৰিলেটেড আমি কোৱেশ্চন এনসাৰো ডিসকাস কৰিছিলো। তোমালোকে আগৰ ক্লাসটো চাই ললে বুজিবলৈ বেছি সুবিধা হ'ব। এতিয়া কথাটো হ'ল এসিড বা ক্ষাৰকৰ দ্ৰৱ এটাৰ তীব্ৰতাৰ বিষয়ে আমি এতিয়া ডিসকাস কৰিম। সেই বস্তুটোৱে তীব্ৰতা ইয়াৰ লগতে ৰিলেটেড। যিমানেই H পজিটিভ আয়ন বেছিকৈ থাকিব বা গাঢ়কৈ থাকিব বা ঘনকৈ থাকিব সিমানেই কি হ'ব এটা এসিড বেছি তীব্ৰ হ'ব। এটা ক্ষাৰক সিমানেই বেছি তীব্ৰ হ'ব যিমানেই তাত OH নিগেটিভ আয়নৰ গাঢ়তা বা ঘনত্ব বেছি থাকিব। সাপোজ এটো এটা এসিড আৰু এটা বেলেগ এসিড মই লৈছো এটো এটা এসিড। দুইটা এসিডৰে মই 1 লিটাৰ লৈছো, এটো এসিডৰ 1 লিটাৰ লৈছিলো, এটো এসিডৰ 1 লিটাৰ লৈছো। এটো এসিডৰ সাপোজ এই 1 লিটাৰত 100টা H পজিটিভ আছে কিন্তু এটো এসিডৰ 1 লিটাৰত 50টাহে H পজিটিভ আছে। তেতিয়াহলে কোনটো তাৰমানে বেছি তীব্ৰ হ'ব, এই এসিডটো বেছি তীব্ৰ হ'ব। তাৰমানে বেলেগ এসিডৰ সমান পৰিমাণত একেই পৰিমাণৰ H পজিটিভ নাথাকে। বেলেগ এসিডত H পজিটিভৰ গাঢ়তা বেলেগ থাকে আৰু সেই H পজিটিভৰ গাঢ়তাৰ ওপৰত ভিত্তি কৰি কি হয় এসিড বিলাকৰ তীব্ৰতা বেলেগ হয়। তেনেকে OH নিগেটিভ যদি আমি বেলেগ এটা ক্ষাৰক লওঁ, সাপোজ এই ক্ষাৰকটো আমি 1 লিটাৰ লৈছিলো তাত কি আছিল 100টা OH নিগেটিভ আয়ন আছিল। বেলেগ এটা আমি বেছ লৈছো বা ক্ষাৰক লৈছো তাৰো 1 লিটাৰে লৈছো কিন্তু তাত হৈছে 200টা যেনিবা OH নিগেটিভ আয়ন আছে 1 লিটাৰতে। তেতিয়া তাৰমানে তীব্ৰতা কাৰ বেছি হ'ব, এই 200টা থকাটোৰ তীব্ৰতা বেছি হ'ব। প্ৰতি একক আয়তনত যিমানেই OH নিগেটিভ আয়নৰ গাঢ়তা বা ঘনত্ব বেছি থাকিব সিমানে কি হ'ব সেই ক্ষাৰকটো সিমানে বেছি তীব্ৰ হ'ব। এটা তীব্ৰ বাৰু হ'ব, সেই তীব্ৰতাটো জুখিব এতিয়া আমাৰ প্ৰয়োজন হৈ গ'ল যে আমি জুখিব লাগিব। এতিয়া এসিড এটাক যদি এসিডৰ লগত আমি কম্পেয়াৰ কৰো কিমান তীব্ৰ, ইটুতকৈ হিটু কিমান তীব্ৰ বা ইটুতকৈ হিটু কিমান লঘু হেতু আমি কেনেকৈ গম পাব পাৰিম। তো তাক জুখিবলৈ আমাক এটা এতিয়া কিবা এটা জুখমাখৰ প্ৰণালী এটা আমাক প্ৰয়োজন হৈ গ'ল। আৰু এইটো ক্ষেত্ৰটো কি হ'ব আমি সেই যেটো
জোখ হেতুক আমি pH বুলি কম pH তোমালকে কিতাপত চালে পাবা pH টো এটা p টো পাৱাৰ বুজায় পাৱাৰ অফ হাইড্ৰোজেন এটম বুজাইছে তাৰমানে pH পাৱাৰ অফ হাইড্ৰোজেন এটম আমি হেই আম্লিকতা মানে কিমান বেছি তীব্ৰ বা কিমান বেছি লঘু এটা এসিড কিমান তীব্ৰ হেতু কিহেৰে জুখিব পাৰিম এই pH স্কেল এডালে জুখিব পাৰিম এডাল স্কেল থাকিব হেডালৰ নাম হ'ব pH স্কেল এনেকুৱা এডাল স্কেল আছে যত মাজত আমি ৰাখো 7 টো হল প্ৰথম নিউট্ৰেল তাৰমানে এটো এনেকুৱা এটা অৱস্থা যত H পজিটিভ আৰু OH নেগেটিভ সমান থাকে এটো এটুক নিউট্ৰেল কৰি ৰাখে এফালে 0 এফালে থাকিব 14 এটা pH যদি 7 হয় কিবা এটা দ্ৰবৰ আমি জখি যদি pH টো 7 পাও তেতিয়া হলে কি হ'ব তাৰ হে দ্ৰবটোক আমি প্ৰথম দ্ৰব বুলি কম না মানে হি এসিডো নহয় হি ক্ষাৰো নহয় হি নিউট্ৰেল আৰু যিমান এই pH টো কমি আহিব pH টো কমি অহা মানে H পজিটিভ আয়নৰ গাঢ়তা বৃদ্ধি পাব স্কেল পাতৰ এইফালে কি হৈছে H পজিটিভ ক্ৰমান্বয়ে বাঢ়ি গৈছে আৰু এইফালে ক্ৰমান্বয়ে এই H পজিটিভ টো কি হৈছে কমি গৈ আছে আকৌ তেনেকে এফালে OH নেগেটিভ টো কি হৈছে বাঢ়ি গৈ আছে pH যিমানে বাঢ়ি যাব তাৰ মানে OH নেগেটিভ বাঢ়ি যাব আৰু OH নেগেটিভ বাঢ়ি যোৱা মানে কি হয় ক্ষাৰকীয়তা বাঢ়ি যোৱা কাৰণ OH নেগেটিভে কি ডিটাৰমাইন কৰে ক্ষাৰকীয়তা ডিটাৰমাইন কৰে আৰু H পজিটিভে কি ডিটাৰমাইন কৰে এসিডিটি বা আম্লিকতাক ডিটাৰমাইন কৰে যিমানে H পজিটিভ আয়নৰ গাঢ়তা বাঢ়ি যায় হিমানে দ্ৰব এটা বেছি আম্লিক হয় তাৰ মানে যিমানে pH টো কমিব হিমানে দ্ৰবটো বেছি কি হ'ব এসিডিক হ'ব আৰু হিমানে দ্ৰবটোৰ H পজিটিভ আয়নৰ গাঢ়তা বেছি হ'ব pH কমিলে এসিডিটি বাঢ়ে pH যদি বাঢ়ে এসিডিটি কমে আৰু কি বাঢ়ে ক্ষাৰকীয়তা বাঢ়ি যায় এতিয়া এই বস্তুবিলাক চাবৰ কাৰণে pH স্কেল পাত হল এটো আমি মানে ইয়াৰ যিবিলাক সাংখ্যিক কথা হেবিলাক গম পাবৰ কাৰণে এই pH স্কেল পাত লাগে pH স্কেল পাত আমাৰ হে চিসা বা কাঠৰ স্কেলৰ নিচিনা স্কেল নহয় এটো আমাৰ হে থাৰ্মোমিটাৰত থকা স্কেলৰ নিচিনা আমি ভাবি লৈছো জাস্ট এটো গম পাইছানে যে মাজত 7 টো থাকে এফালে 14 যেনেকৈ আমাৰ সংখ্যা ৰেখা বুলিটো বেলেগ কিবা এডাল নাথাকে এই তেনেকুৱা বস্তু এটো আৰু এতিয়া কথাটো হল কেনেকৈ গম পাম আমাৰ pH টো জুখিবৰ কাৰণে pH মিটাৰ বুলি ডাইৰেক্ট ইলেক্ট্ৰনিক মিটাৰো থাকে হেতু তাৰমানে আমি এনেকৈ যদি জুবিয়াই দিও দ্ৰব এটা লৈ পিনি pH মিটাৰৰ দাণ্ডাডাল যদি এনেকৈ জুবিয়াই দিও তেতিয়া হলে এটা ইয়াৰ লগত কানেক্ট হৈ এনেকৈ মিটাৰ এটা থাকে ডিজিটেল তাত ওলাই যায় এটা pH টো কিমান ধৰি লোৱা 7.5 যেনিবা হেতু 7.5 বুলি তাত ডিজিটেলি শো কৰি দিব হেতু এটা মাধ্যম আছে হেতুৱে নৰমালি ল্যাবৰেটৰী বিলাকত ইউজ কৰা হয় কিন্তু তাৰোপৰি আমি pH পেপাৰ ইউজ কৰিও এসিডিটি বা আম্লিকতা আৰু ক্ষাৰকীয়তা চাব পাৰো কেনেকৈ চাব পাৰো চাবা তোমালোকৰ কিতাপখনতে আছে pH পেপাৰ এখন আকি থোৱা আছে চালে দেখিবা মোৰ কিতাপখন অলপ পুৰণা হৈছে কথাটো মাইন্ড নকৰিবা ইয়াত কি হ'ব এনেকৈ বেলেগ বেলেগ কালাৰৰ এনেকৈ এডাল স্কেল পাত থাকিব নহয় তাত বেলেগ বেলেগ কালাৰ থাকিব এনেকৈ ভাগ কৰি থোৱা তোমালোকৰ কিতাপখনত চালে দেখিবা সো সেই কালাৰ বিলাকত এনেকৈ আমাৰ নাম্বাৰ বিলাক দিয়া থাকিব 14 13 12 11 10 9 8 এনে নাম্বাৰ বিলাক দিয়া আছে দেখিছা সো এতিয়া আমি pH পেপাৰ এখন লৈ সাপোজ দ্ৰব এটা আছে pH পেপাৰখন নৰমালি যেটো কিনি আনিবলৈ পোৱা যায় হেতু ইয়েলো থাকে পেপাৰখনৰ কালাৰটো কিন্তু সেই ইয়েলো পেপাৰখন যেতিয়া আমি ইয়াত জুবিয়াই দিলে যেটো কালাৰ হ'ব লাগে হেমতে হৈ যাব তাৰমানে কালাৰটো আৰু সেই কালাৰটো আমি ইয়াৰ লগত মিলাই চাম এতিয়া কোনটো কালাৰ লগত মিললে এই পেপাৰখন ললো কিনি অনা পেপাৰখন লৈ এই দ্ৰবটো জুবিয়াই দিলো জুবিয়াই দিয়াৰ পিছত দেখিলো যে ইয়াৰ যেটো কালাৰ হৈ পৰিলে সেই কালাৰটো যেনিবা এটোৰ লগত মিলিছে 14 টোৰ লগত 14 ত যেটো কালাৰ আছে যিখন কাগজ লৈছিলো আমি কাগজখন আমি জুবিয়ালো দ্ৰবটো জুবিয়াৰ পিছত সেই কালাৰটো আনি পিনি ইয়াত এই স্কেল পাতৰ লগত এনেকৈ মিলাই চালো কোড মিলিছে কালাৰটো সো মিলি যোৱাৰ লগে লগে আমি গম পাই গলো হেতু কিমান হ'ব pH টো সো তেনেকেও pH টো নিৰ্ধাৰণ কৰা হয় গম পাইছানে আকৌ এবাৰ মই গোটেই কথাখিনি কনক্লুড কৰি দিছো যে দ্ৰব এটাত এসিডৰ দ্ৰব এটাত প্ৰতি একক আয়তনত থকা H পজিটিভ আয়নৰ গাঢ়তাই কি ডিটাৰমাইন কৰে তাৰ এসিডিটি বা আম্লিকতা বা হেই এসিডৰ দ্ৰবটোৰ তীব্ৰতাক ডিটাৰমাইন কৰে যিমানে H পজিটিভ আয়নৰ গাঢ়তা প্ৰতি একক আয়তনত বৃদ্ধি পাব হিমানে কি হ'ব তাৰ তীব্ৰতা বৃদ্ধি পাব আৰু OH নেগেটিভ আয়নৰ গাঢ়তা যিমানে প্ৰতি একক আয়তনত বৃদ্ধি পাব হিমানে কি হ'ব তাৰ ক্ষাৰকীয়তা বৃদ্ধি পাব এতিয়া আম্লিকতা বা ক্ষাৰকীয়তাৰ তীব্ৰতা জুখিবৰ কাৰণে আমাক এডাল স্কেল দৰকাৰ হল হেতুক আমি কি বুলি কওঁ pH স্কেল 7 টো হল প্ৰথম যত আম্লিকতাও নাথাকে বা ক্ষাৰকীয়তাও নাথাকে নিউট্ৰেল যেনে আমাৰ পানীটো আমি ডাইৰেক্টলি খাব পাৰো তাক মানে যিবিলাক কৰ pH নিউট্ৰেল অৱস্থাত থাকে নরমাল আৰু তাৰ পিছত কি হল যদি pH বাঢ়ি যায়
14 ফালে তেতিয়াহলে কি হৈ যায় হেতু ক্ষাৰকীয় বুলি কম যিমানে pH টো কমি আহে হিমানে তাক আমি আম্লিক বুলি কম হলে আৰু pH কমি অহা মানে H পজিটিভ আয়নৰ গাঢ়তা কিন্তু বৃদ্ধি পোৱা pH বাঢ়ি যোৱা মানে H পজিটিভ আয়নৰ গাঢ়তা হ্ৰাস পোৱা তাৰ পিছতে তোমালোকে নিজে গম পাবৰ বাবে তোমালোকৰ কিতাপতে কেইটামান বেলেগ বেলেগ বস্তুৰ pH ৰ ভ্যালু বিলাক দিয়া আছে পাচক ৰসৰ pH দিয়া আছে 1.2 তাৰ মানে তাৰ পৰা আমি কি গম পাইছো যে পাচক ৰসটো এসিডিক হয় নে ক্ষাৰকীয় হয় পাচক ৰসটো তাৰ মানে ক্ষাৰক কি কয় এসিডিক হয় কাৰণ pH কি হৈছে 7 তকৈ কম pH 7 তকৈ কমি যোৱা মানে কি হ'ব এসিডিক হ'ব বা আমলিক হ'ব তেতিয়ালে পাচক ৰসটো কি হ'ব আমলিক নেমুৰ ৰসৰ pH টো দিয়া আছে আমাক 2.2 তাৰ মানে কি হয় আমলিক এটা বিশুদ্ধ পানীৰ pH কিমান দিয়া আছে 7.4 প্ৰায় নিউট্ৰেলৰ ওচৰা-ওচৰি সেই কাৰণে একেবাৰে নিউট্ৰেল নহলেও তাৰ পিছত মেগনেছিয়া দুগ্ধৰ কি দিয়া আছে 10 তাৰ মানে ক্ষাৰকীয় সোডিয়াম হাইড্ৰক্সাইডৰ মিশ্ৰণৰ দিয়া আছে 14 তাৰ মানে ক্ষাৰকীয় সো যাৰ ক্ষাৰকীয়তা বেছি তাৰ কি হ'ব 14 ফালে বাঢ়ি গৈ থাকিব লাহে লাহে pH টো বাঢ়ি গৈ থাকিব যাৰ আমলিকতা বেছি তাৰ pH কমি গৈ থাকিব এতিয়া আমাৰ শৰীৰটো কি থাকে কিছুমান pH ৰ পৰিসৰ থাকে মানে সীমা এটা থাকে আমাৰ শৰীৰটোৱে কিমানৰ পৰা কিমানৰ ভিতৰত কাম কৰে বুলি কৈছে 7.0 ৰ পৰা 7.8 pH পৰিসৰ তাৰ মানে আমাৰ বডিটোৰ pH টো কি হ'ব ইমানটো মেইনটেইন যেতিয়া হৈ থাকে আমি নিৰোগী হৈ থাকিম কিন্তু ইয়াৰ যেনিবা আমাৰ যেনিবা বডিটোৰ pH সাপোজ 5.5 লৈ গুছি আহিলে কিবা কাৰণত গুছি আহিব লগা হ'ল তাৰ মানে আমাৰ সাংঘাতিক ধৰণে বেমাৰ আজাৰ আমাৰ হৈ যাব পাৰে তেনেকুৱা কন্ডিশনত নরমাল অবস্থাত কি হ'ব লাগে আমাৰ শৰীৰটোৱে কিমানত কাম কৰে pH লেভেল 7.0 ৰ পৰা 7.8 গুটেই যেনিবা আমাৰ পৰিবেশৰ pH টো কমি পিনি 5 হৈ থাকিলে 3 হৈ থাকিলে আমি জীয়াই থাকিব নোৱাৰো যদি আমাৰ এনভায়ৰনমেন্টৰ pH বুলে 10 হৈ গল 14 হৈ গল 13 হৈ গল তেতিয়াও আমি কি হ'ব নোৱাৰো জীয়াই থাকিব নোৱাৰো এই লেভেলটোৰ ভিতৰতে থাকিলে আমি নিৰোগী হৈ জীয়াই থাকিব পাৰিম তেনেকে বেলেগ বেলেগ ক্ষেত্ৰত বেলেগ বেলেগ কিছুমান pH ৰ লেভেল আছে এতিয়া বৰষুণৰ পানীৰ পৰা আমি কি জানো এটা এসিড ৰেইনৰ কথা আমি জানো হয়নে এসিড বৰষুণ এটা বৰষুণটোক আমি এসিড বৰষুণ বুলি কেতিয়া কম যেতিয়া 5.6 তকৈ তাৰ pH কমি যায় 7 তকৈ কমি গল মানে কি হল হি অলৰেডি আমলিক হলেই আৰু 7 তকৈ কমি যোৱা মানে হি আমলিক হল এতিয়া 5.6 মানে হি কি হয় আমলিক এখানে এসিড বৰষুণ বুলি যে কওঁ আমি হেতু কাৰণে এসিড বৰষুণ আমাৰ শৰীৰটোৱে কিমানৰ পৰা কিমান লৈকে ল'ব পাৰে 7 ৰ পৰা 7.8 লৈকে গতিকে 5.6 ৰ যদি পানীখিনি আমাৰ গাত পৰিবলৈ হয় তেলে আমাক হেখিনি বেমাৰী কৰিব নকৰে কৰিব হয় এসিড বৰষুণৰ ইফেক্ট বিলাক আমি জানো আমাৰ স্কিন বেয়া হয় কিবা হয় ধেই আমি পাইছো হয়নে এবিলাক চাবা তাৰপৰিও কি হ'ব এই 5.6 লেভেলৰ এই আমলিক পানীখিনি যেতিয়া বৈ গৈ মাছ কাছ থকা জায়গাত যাব তেতিয়াহলে কি হ'ব তাহাতক ইফেক্ট কৰিব এই কথাখিনি ধুনিয়াকে আছে নিজে লিখিব পৰাকে মই জাস্ট বুজাই দিছো তোমালোকক সহজে তাৰ পাছত আমি যে দেখো কেতিয়াবা খেতি কৰি থোৱা আছে ঘৰত ধনিয়া ছটিয়াই থোৱা আছে পালেং ছটিয়াই থোৱা আছে কি হৈ যায় হালধীয়া পৰি যায় উতে খেতিখিনি কেলে তাত তাৰ মানে কি হৈছে pH পৰিৱৰ্তন হৈছে মাটিখিনি খেতি কৰোতে বা মাটিখিনিৰ লগত কিবা মিহলি হৈ ৰাসায়নিক দ্ৰব্য হ'ব পাৰে কিবা মিহলি হৈ কি হৈছে মাটি দখৰৰ সেই খেতিখিনিৰ কাৰণে যেটো pH থাকিব লাগে pH লেভেল যিখিনি আমলিকতা বা যিখিনি ক্ষাৰকীয়তা সেই মাটিখিনি থকাটো প্ৰয়োজন তাতকৈ কি হৈছে আমলিকতা বৃদ্ধি পাই গৈছে বা ক্ষাৰকীয়তা বৃদ্ধি পাই গৈছে তাৰ বাবে কি হয় সেই যিবিলাক আমি খেতি দেখো হেবিলাক মৰহি যায় হালধীয়া পৰি যায় বা তেনেকুৱা কিছুমান পৰিৱৰ্তন হ'ব পাৰে তাৰ পিছত দিয়া আছে আমাৰ পাচন তন্ত্ৰৰ pH চোৱা আমাৰ পেটৰ ভিতৰটো কি থাকে pH লেভেল মেইনটেইন হৈ থাকিব লগা হয় আমাৰ পেটত কি উৎপন্ন হয় হাইড্ৰক্লৰিক এসিড থাকে আমাৰ তাকো কনসেন্ট্ৰেটেড হাইড্ৰক্লৰিক এসিড ইনে যদি আমি কোবাত দিও ফুটা ওলাই যাব লগিয়া এসিডটো আমাৰ পেটৰ ভিতৰতে থাকে খাদ্য হজম কৰিবৰ কাৰণে গম পাইছানে সেই কাৰণে আমি সময় খাই থকাটো প্ৰয়োজন আমাৰ শৰীৰটোৱে সেই এসিডটো এনেকুৱা ধৰণে এনেকুৱা এটা জুখত উৎপন্ন কৰি থাকে যাতে আমাৰ সময় খাদ্য বস্তুবিলাক হজম কৰি থাকিব পাৰে খাদ্য বস্তুৰ লগত মিহলি হৈ তাৰ মানে হি কনসেন্ট্ৰেটেড হৈ থাকিবলৈ নাপায় পেটৰ ভিতৰত কিন্তু যদি আমি সময়মতে খাদ্য নাখাও তেতিয়া কি হ'ব সেই উৎপন্ন হোৱা এসিডখিনিয়ে খাদ্য যদি লগত বিক্ৰিয়া কৰিবলৈ নাপায় তেতিয়াহলে আমাৰ কি কৰে পাকস্থলীৰ বেৰবিলাকত ঘা লগাই দিয়ে আৰু পাকস্থলীৰ বেৰত তেনেকে ঘা লগাই দিয়াটোকে আমি কি বুলি কওঁ গ্যাস্ট্ৰিক আলসাৰ হৈ গৈছে বুলি যে কওঁ ঘা লাগি যায় তো গ্যাস্ট্ৰিক আলসাৰ হোৱা কাৰণটো হল হেতুই গম পাইছানে কি হয় আমলিকতা বৃদ্ধি পাই যায় কেনেকে আমলিকতা বৃদ্ধি পাই যায় আমাৰ পেটৰ ভিতৰত থাকে হাইড্ৰক্লৰিক এসিড আৰু হাইড্ৰক্লৰিক এসিডে সময়ে আমাৰ খাদ্যবোৰৰ লগত বিক্ৰিয়া কৰি থাকে কাৰণে নিউট্ৰেল কন্ডিশনত থাকে কিন্তু যদি সময়ে খাদ্য নাপায় আমাৰ ভিতৰত তেতিয়াহলে কি হ'ব হাইড্ৰক্লৰিক এসিডে আমাৰ পেটৰ ভিতৰত যেনি তেনি ঘা লগাই দিয়ে সো হেতুই
আৰু তেতিয়াহ'লে আমাৰ পেটৰ এতিয়া সেই এচিডিটি যে হয় এচিডিটি নাইকিয়া কৰিবৰ কাৰণে যিবিলাক আমি দৰৱ ব্যৱহাৰ কৰোঁ সেইবিলাক তাৰমানে কি হয় ক্ষাৰকীয় আমি জানো যে এচিডে ক্ষাৰকৰ লগত বিক্ৰিয়া কৰিলে কি হয় ইটোৱে হিটোক প্ৰশম কৰে হয়নে তেতিয়াহ'লে এচিড যদি আমাৰ ভিতৰত উৎপন্ন হৈছে তেতিয়াহ'লে তাক নাইকিয়া কৰিবলৈ আমি যদি ক্ষাৰকীয় কিবা এটা খাই দিওঁ তেতিয়াহ'লে কি হৈ যায় আমাৰ যেটো কন্ডিশন এসিডিটি হেতু নিউট্ৰেল হৈ যায় সো তাৰ কাৰণে আমি কি কৰো এই ম্যাগনেসিয়াম দুগ্ধ ইউজ কৰা হয় বা ম্যাগনেসিয়াম হাইড্ৰক্সাইড এই কিতাপতে ধুনিয়াকৈ তোমালোকক দিয়া আছে মই জাস্ট বুজাই দিবলৈ যত্ন কৰিছো কথাখিনি তাৰ পিছত আমি হৰু লৰাছলি দেখো যে মুখৰ ভিতৰত গুটে দাঁত বিলাক খাৰে খাইছে কওঁ যে কোলা কোলা হৈ যায় ঘৰিয়ালৰ নিচিনা সো হেতু আসলতে খাৰে না খায় হেতু হল এসিডহে খায় খাৰ ইনে বদনাম সো মুখৰ ভিতৰৰ pH ৰ পৰিমাণ যদি 5.5 তকে কমি যায় মুখৰ ভিতৰৰ pH টো তাৰমানে আমাৰ মুখৰ ভিতৰখন এসিডিক হয় আমাৰ কাৰণ লালটিয়ে কি কৰে সেলুলোজৰ আংশিক পাচন কৰে তোমালোকে বায়োলজি লেসনটোত পাবা প্ৰথম লেসনটোত সো মুখৰ ভিতৰ লালটি বিলাক আমাৰ কি হয় এসিডিকে হয় কিন্তু 5.5 তকে যদি কমি যায় এতিয়া চকলেট হক বা কফি হক সেই বস্তুবিলাক কি হয় অলপ এসিডিক হয় আৰু হেবিলাক খাই যদি আমি মুখখন ভালদৰে পৰিষ্কাৰ নকৰো হে কাৰণে কি হয় মুখৰ ভিতৰৰ pH টো 5.5 তকৈ কমি যায় আৰু 5.5 তকৈ pH কমি যোৱা মানে কি হ'ব হে এসিড বিলাকে আমাৰ দাঁতৰ এনামেল দাঁত যেটো বস্তুৰে বনোৱা হয় এটোক এনামেল বুলি কয় হেবিলাক লাহে লাহে ক্ষয় যায় গম পাইছানে আৰু হেতুকে আমি খাৰে দাঁত খাৰে খাইছে বুলি কওঁ আসলতে দাঁত খাৰে না খায় দাঁত কিহে খায় এসিডে খায় তাৰ পিছত তেনেকে আত্মৰক্ষাৰ বাবে প্ৰাণী আৰু উদ্ভিদৰ ৰাসায়নিক সংগ্ৰাম বুলি আছে তাত এই যে আমাৰ কি হয় আমৰলি পৰুৱাটোৱে কামুৰিলে যে খুব বিখায় বা মৌ মাখি এটাই বিন্ধি দিলে যে বিখায় বৰল এটাই আমাক বিন্ধি দিলে যে বিখায় বা সুৰাত পাতক আমি চুই দিলে যে আমাৰ হুং বিলাকে যে আমাক কি কয় খজুৱায় সো তাতো কি থাকে বুলি কৈছে কিছুমান এসিড থাকে আৰু সেই এসিড বিলাকৰ নাম তোমালোকক হেদৰে ইয়াত দিয়া আছে তোমালোকে নিজে চাই লবা এইখিনি বস্তু গম পাইছানে পৰুৱাৰ হুং সুৰাতৰ হুং এবিলাকত কি এসিড থাকে এই এসিড বিলাক তোমালোকক এই নাম বিলাক জনাটো প্ৰয়োজনীয় সো এইবিলাক তোমালোকে চাই লবা আৰু ইয়াৰ পিছৰ যিবিলাক টপিক আছে সেই টপিক বিলাক তোমালোকৰ এক্সামত নাহে এবিলাক সিলেবাসৰ পৰা অতৰাই দিয়া হৈছে গতিকে ইয়াৰ পিছৰখিনি আমি আৰু ডিসকাস নকৰো তোমালোকৰ আটাইকেইটা লেসন পঢ়াই শেষৰ পিছত মই পাৰিলে কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চন ডিসকাস কৰি দিবলৈ যত্ন কৰিম আৰু এই ক্লাছটোৰ পৰা যদি কিবা উপকৃত হলো বুলি ভাবিছা তেতিয়া হলে লাইক এটা কৰিবা কমেন্ট কৰিবা আৰু যিমান পাৰা লগৰীয়া সকলৰ লগত শেয়াৰ কৰিবা কাৰণ যেতিয়া ছাত্ৰ ছাত্ৰীসকল উপকৃত হৈছে বুলি গম পাও আমাৰো মন যায় আৰু এনেদৰে ভিডিও বনাই থাকিবৰ বাবে গতিকে সাবস্ক্ৰাইব কৰিবা চাবা আৰু বেলেগকো দেখুৱাবা নতুন এটা ভিডিওত লগ পাম তেতিয়ালৈকে বাই বাই